আজি মই কি ক'ম সমাজত মানে কিছুমান এক শ্ৰেণীৰ মানুহ আছে চ' সেই শ্ৰেণীৰ মানুহৰ প্ৰতি মানে মোৰ বিটিষ্ণা উপজি গৈছে চ' সেয়াই মই মানে ইয়াৰ ভিডিঅ' আকাৰেৰে কি কৰিম মইতো একো কৰিব নোৱাৰোঁ পাৰ্চনেলি মই একো কৰিব নোৱাৰোঁ চ' ভিডিঅ' আকাৰেৰে মই আপোনালোকৰ আগত আগবঢ়ালোঁ অকণমান যদি কোনোবাই শুধৰণি হয় হওক মানে কি হ'ল বিশেষকৈ মই গাঁও অঞ্চলত মন কৰি আছোঁ দেই টাউন অঞ্চলত ইমান মই মন কৰা নাই মইতো গাঁৱৰ পৰা বিলং কৰোঁ আৰু মানে টাউনৰ মানে বিয়া হ'ব খাইছোঁ বৈছোঁ আহিছোঁ আৰু ইমান কিন্তু গাঁৱত কি হয় মই বহু ৰিলেটিভছ আছে মোৰ ঘৰত যিহেতু মোৰ আৰু হাজবেণ্ডৰ ঘৰ আমাৰ গাঁৱৰ পৰাই চ' তেনেকুৱা ধৰণৰ যিকোনো চেৰিমনি এটেণ্ড কৰিব যাওঁ চ' গৈ মানে কি হয় কাৰোবাক লৈ যাওঁ লগত সেইয়া ভাগিন ভতিজা ওচৰৰ ছোৱালী কিবা লৈ যাওঁ আৰু চ' এয়াই তেওঁলোকৰ মানে যিবোৰ মন্তব্য মানে যে শকত ছোৱালীজনী লৈ গ'লেও ক'ব ইমান শকত তাই তাৰপিছত সেইটোতো ক'বই কৈ মানে এনেকৈ ক'ব অ শকত ছোৱালী অ শকত ছোৱালী এনেকৈ মাতে হা তাৰপিছতে ক'ব কি অঁ ব্ৰইলাৰ নিচিনা দেখোন ছোৱালীজনী হৈ গৈছিলে আৰু দুদিনমান হ'লে খোজকাঢ়িব নোৱাৰিবিচোন মানে এইবোৰ তাৰপিছতে ইফালে তাই যদি এগৰাকী ডক্টৰ তাই এগৰাকী যদি ইঞ্জিনিয়াৰ মানে সেই বস্তুটো নকয় ইচৰাম যে ইমান মানে ভাল দেই তাই মানে ডক্টৰ হয় ন তাই ইঞ্জিনিয়াৰ হয় তাই কলেজৰ প্ৰফেচৰ ফিজিক্সৰ প্ৰফেচাৰ কোনোবা ভাগিনজনী আছে কোনোবা এজনী আছে পেট্ৰলিয়ামত মানে ইঞ্জিনিয়াৰ কোনোবা ডক্টৰ সিহঁতকো মানে এনেকৈ ক'ব ক্ষীণজনীকো ক'ব যে ইমান ক্ষীণ একদম লেং লেংকে শুকাইছোঁ আৰু ভাই তই নেখাওঁ নেকি এইবিলাক মানে ঐ ক্ষীণ ছোৱালী এনেকৈ মাতিম শকতজনীকো মাতিব ঐ শকত ছোৱালী অকণমান দাঁতকেইটা ল'ৰা ধৰণৰ যদি হয় ভাগিনজনীক ক'ব কি মানে ইছৰাম দাঁতিনী ছোৱালী ঐ দাঁতিনী ছোৱালী এনেকৈ মানে মানে ঐ শকত ছোৱালী বিশেষকৈ শকতটোক বহুত এমফাচিছ কৰে মানে চ' মানে এনেকৈ মাতিব তাই মুখৰ আগত আনকি অঁ তুমি যে শকত হৈছে ন অকণমান তুমি কৰিবাচোন ৱৰ্ক আউট কৰিবা বা জিম যাবা আজিকালি যায় নহয় সেইবিলাক কিবা এনেকুৱা ধৰণকেও কিবা মানে মটিভেশ্যনেল একো ৱৰ্ড নকয় মানে চ' এনেকুৱা ধৰণৰ অপমান দি দিয়ে মানে বিয়াৰ ঘৰত মানুহৰ আগত হা চ' বা সকামৰ ঘৰত মানুহৰ আগত আমিতো থাকোঁৱেই চ' এইটো এটা মানে কিমান অপমান সূচক আৰু কিমান বেদনাদায়ক কিমান দুখ পাব পাৰে এই ছোৱালীজনী মোক যদি আজিকালি তই ক'লা ঠিক আছে মই ক'লা এটলিষ্ট কালাৰটোত মানে অলপতো মানুহক কমেই হেৰি লাগে যদি শকত এজনীক এনেকৈ কৈ দিয়া যায় ক্ষীণ এগৰাকীক এনেকৈ কৈ দিয়া যায় তো বুঢ়া মানুহ এজনীক অঁ মোকতো এদিন ভিনদু এজনী ক'লেই মই মানে ৰ'দ ৰ'দত মানে মই ছাতিটো লৈ কিনে গাড়ীৰ পৰা নামিছিলোঁ আৰু ভিন এজনৰ ঘৰত পদূলিটো অকণমান দীঘল আৰু বাগানত তেওঁ ক'লে অঁ তই বুঢ়ী হ'ল এতিয়া কিহৰ ছাতিটো ল মানে মোৰ মনো অঁ মোৰ মোৰ বিষয় একচুৱেলি সঁচাকৈ ক'বলৈ গ'লে ছাতিটোত মই কিয় লওঁ আল্ট্ৰাভায়লেট ৰে মোৰ মেলাজমা হ'ব বা এসময়ত মোৰ মেলাজমা হৈছিলেও বা আৰু মোৰ খুব হেদেখ হয় সেইটো কাৰণে লওঁ কিন্তু সেইটো নজনাকৈ তেওঁ মানে বুঢ়ী হ'লে তই কি বুঢ়ী মানুহে কি ছাটি নলয় নেকি মই কৈছোঁ বুঢ়ী মানুহৰ বৰষুণত তিতিব নেকি ঠিক আছে বৰষুণত নিতিতে কি ৰ'দত বুঢ়ী মানে নল'ব চকুৰ প্ৰব্লেম থাকিব পাৰে স্কিন এলাৰ্জি থাকিব পাৰে মানে সেইটোতো সেইটো তাৰপিছত গ'ল এই শকত ছোৱালী ঠিক আছে শকত ছোৱালী শকত ছোৱালীজনী আগত কৈ দিব ঐ শকত ক'ত ছোৱালী অ কট ছোৱালী এনেকুৱা কয় তাই ডক্টৰ এগৰাকী তাই ইঞ্জিনিয়াৰ এগৰাকী এনেকৈ কৈ মানে অপমান দিয়ে মই মানে কি কৰিম সমাজৰ মানে এইবিলাক দেখি দেখি মই মানে মৰ্মাহত হৈ গৈছোঁ মোৰ মানে এনেকুৱা লাগিছে মই যেন মানে কোনো সমাজত বাস নকৰি অকলে থাকিম একদম মানে অকলে অকলেই থাকিম মোৰ এনেকুৱা লগা হৈ গৈছে মানে মানুহৰ এই মেণ্টেলিটি চাই চাই যে চ' সেইকাৰণে মই কি কৰিম আৰু ভিডিঅ' কাৰত মই বনালোঁ মোৰ মনটো মানে অকণমান মানে মনটো পাতল হওক বুলি চ' মানুহৰ ভাৱধাৰণা দেখি মানুহে মানুহৰ প্ৰতি মানে ইমান মই ধৰিছোঁ অন্যায় তেওঁ জানে তেওঁ এখন ঘৰ চলাইছে তেওঁ খেতিবাৰী চলাইছে তেওঁ নিজৰ ল'ৰা ছোৱালীক পঢ়াইছে তেওঁ মেচিয়'ৰ তেওঁ মেনেজেৰিয়েল পাৱাৰ আছে কিন্তু আনক কওঁতে তেওঁ এইটো ধৰণে কয় মানে চ' আমি আমি মই এতিয়া ঘৰত আহি ভাবোঁ দেই এনেকৈ ধৰি লওক মোকে ক'লে মোৰ লগত কাৰোবাক নিলোঁ তেওঁকে ক'লে ঘৰত আহি ভাবোঁ এই গৰাকী এইজনক এনেকৈ ক'ব লাগিছিল নেকি যিজনে অই শকত ছোৱালী অঁ শকত ছোৱালী এনেকৈ কৈছে তেওঁক ক'ব লাগিছিল নেকি অঁ বুঢ়া ককাই দিওঁ অঁ সুতুৰা পৰা ককাই দিওঁ তেওঁতো ৰিংকল দেখিলোঁ মই মুখত বহুত বছৰৰ মূৰত দেখিলোঁ ৰিংকল পৰিছে অবভিয়াছলি মোতকৈ ডাঙৰ মোৰেই ফিফটি ইয়াৰ্ছ হৈছে তেওঁ মোতকৈ পোন্ধৰ বছৰ দহ বছৰ ডাঙৰ তেওঁতো ৰিংকল অবভিয়াছলি আহিব তেওঁক মই যদি ক'লোহেঁতেন অঁ সুতুৰা পৰা ককাই দিওঁ মানে অঁ অঁ ঐ ৰিংকৰ পৰা ককাইদেউ ঐ ৰিংকল বৰা দতী যাওঁ দেই এনেকৈ যদি মই কৈ আহিব পাৰিলেহেঁতেন ভাবিলোঁ ট্ৰিটফ ট্ৰেডটো দিয়া নিচিনা হ'লহেঁতেন মানে জোকৰ মুখত চোন দিয়া বুলি আমাৰ যিটো অসমীয়াত কয় কিন্তু সেইটো মোৰ সংস্কাৰে নকয় কিন্তু মই ঘৰত আহি তথাপিও ইমানেই দুখ ভাবি ভাবি থাকোঁ দুই এদিনলৈকে ভাবি থাকোঁ মই চাগে এনেকৈ কৈ দিলে মানুহজন কিজানি শুধৰণি হ'লহেঁতেন নেকি এনেকৈ কিন্তু মই কিমানক ক'ম বা তেওঁলোকে কিমানক আৰু অপমান কৰিব মইতো নাজানো মোৰ চকুত যিটো দেখিছোঁ সেইটো মই আজি এতিয়া ভিডিঅ' আকাৰত কৈছোঁ যদি কোনোবাই জানে এটলিষ্ট মানে নিজৰ মুখৰ পৰা ওলোৱা বাক্যত সম্বৰণ কৰি আনে অন্তৰত দুখ নোপোৱাকৈ কথাটো উপস্থাপন কৰক সন্মোধনটো উপস্থাপন কৰি মাতক অ' ছোৱালী বুলি অ' ছোৱালী বুলি মতাটোৱে চাবলৈ গ'লে বহুত মানে হেৰি তথাপিও বাৰু অ' ছোৱালী বুলি মাতক আজি মোৰো ফিফটি ওৱান ইয়েৰ্ছত বা ফিফটি ইয়েৰ্চত মোকো বহুত বয়সীয়াল মানে বুঢ়া মেথা আইতা ককাই আছে মোকো অ' ছোৱালী অ' মা বুলি মাতে মোক যেতিয়া অ' মা বুলি মাতে মই তেতিয়া মোৰ অন্তৰখন গলি যায় এজন মামা আছিলে মোৰ ভোলা দত্ত বুলি কয় একদম মোৰ কোনো তেজমঙৰ মামা নহয় তেওঁ মানে ঢুকালে বেমাৰ হৈ কিন্তু তেওঁ সেই ষাঠি বছৰ মান তেওঁ মানে মোক মানে মেডিচিন ল'বলৈ আহোঁতে মই মেডিচিন দিওঁতে মোক মানে যেনেকৈ মাতে অ' মা মই মানে এতিয়া কৰোঁতে চকু পানী ওলাই গৈছে মা তেওঁক মানে মই আজিও মানে মৰাৰ পিছতো মানে মোৰ কি হয় ইমান ভাল পাওঁ কেলৈ তেওঁ মোক মা বুলি মাতিছিলে মানে সেইটোৱে মৰম মানে মানুহক কিয় বাৰু মানুহবিলাক এনেকুৱা মানে মানুহক ইমান অপমান দিব পাৰে মই মানে খুব মানে লজ্জিত আমাৰ মানুহক লৈ বিশেষকৈ মানে গাঁৱৰ তিৰোতাসকল গাঁৱৰটো গাঁৱৰে সেইদিনা লাষ্টলি যিটো মানে এটা মোৰ ককাইদেউ এজন জেঠাইদেউ ল'ৰা তেওঁতো টাউনত থাকে মিলন নগৰত থাকে তেওঁ মানে এনেকুৱা এটা বিহেভিয়াৰ মানে যে ঐ ছোৱালী ঐ ছোৱালীটো গ'লোঁ ঐ শকত ছোৱালী কাৰোবাৰ প্ৰতি এইটো সন্মোধন মই নিয়া লগত মই লৈ যোৱা ছোৱালীজনীৰ প্ৰতি মোৰ মানে ইমানে দুখ লাগিছে মই আৰু চাগে কাকো নিনিম আৰু মই মানে অকল অকলে বিয়া খাম মোক যি ক'লে কওক মানে মোৰ এনেকুৱা এটা লাগি গৈছে মানে মোক কওক ক'লা বুলি কওঁ মই কাৰণ নীলকণ্ঠ হৈ গৈছোঁ মই সৰুৰ পৰা মোক কয় ক'লা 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 সেইবোৰ কয় তাৰপিছত মই মানে কি হ'ল ফাৰ্ষ্ট ডিভিজন মেট্ৰিক পাছ কৰিছিলোঁ তেতিয়াৰ দিনত এইটি এইটত তেতিয়া আমাৰ তিনিবছৰীয়া ক'ৰ্চ আছিলে এইট নাইন টেন তিনিখন পেপাৰ আমাৰ কাৰণে এটা লেটাৰ মাৰ্ক পোৱাটো এইট্টি পোৱাটো আমাৰ কাৰণে বহুত আছিলে ময়ে মানে ভালকৈ পাছ কৰিছিলোঁ তেতিয়াও মোক কি কৰিছিলে গাঁৱৰ মানুহবিলাকে সেইবিলাক কোনো লোকৰ মানুহ নহয় মোৰ নিচাদেউ মাৰ সম্পৰ্কীয় মোৰ দেউতাৰ সম্পৰ্কীয় কোনো বৰ্তা তেওঁলোকে মোক কৈছিলে যে দেউতাই বোলে মোক গুৱাহাটীত পইচা দি বোলে মোক মেট্ৰিকটো ফাৰ্ষ্ট ডিভিজন পাছ কৰি আনিছে ঠিক আছে এবাৰেই পইচা দি পাছ কৰিলে দ্বিতীয়বাৰ বা হায়াৰ ছেকেণ্ডেৰী বা ফাৰ্মাচিষ্ট পঢ়িলোঁ বা গ্ৰেজুৱেশ্যন কৰিলোঁ এতিয়া মোক নিজৰ কামখিনিৰ দ্বাৰাই যিটো গম পায় মই কেনেকুৱা গতিকে মানে এই মানুহবিলাকৰ যে এই স্বভাৱ মানে আনক মানে ডন দিয়াৰ সেইবিলাক কিন্তু তেওঁলোকৰ একো নাই দেই যিবিলাকে ডাউন দিয়ে নাইতো নাই তেওঁলোকৰ পঢ়া শুনাও চাগে নাই য'ত হৈছে কিছুমানৰ সেইবিলাকে মানে ভাবে মোৰ ল'ৰাটোৱে অকল বা মোৰ ছোৱালীজনী বহুত কৰিছে বেলেগৰবোৰ একো নাই অকণমান সুবিধা পালে তেওঁলোকে কাঠ মাৰিবলৈ কাঠ বুলি কয় কাঠ নহয় তেওঁলোকে কাঠ মাৰি মাৰি দিছে আৰু মানুহক অন্তৰত দুখ দিছে কিন্তু যাৰ অন্তৰত দুখ দিছে তেওঁৰ যে অন্তৰখনে কিমান কান্দিছে তেওঁ সেইটো কিন্তু বুজি নাপায় তেওঁক যদি কৈ দিওঁ মই মানে বুঢ়া অ' বুঢ়ী আইতা অ' সোতুৰ পৰা আইতা হা অ' দুখীয়া আইতা এইবোৰ যদি কৈ দিওঁ তেওঁৰ অন্ধ কিমান কান্দিব চাওকচোন গতিকে এয়াই ক'লোঁ আৰু মোৰ মনত যিখিনি প্ৰকাশ হৈ আছিলে যদি কোনোবাই ভিডিঅ'টো চাইছে অকণমান মানে নিজৰ জিভাৰ পৰা মুখৰ পৰা ওলোৱা শব্দবিলাক সম্বৰণ কৰি ভাল শব্দ প্ৰয়োগ কৰক মানুহক পাৰিলে মৰম কৰক মানুহক সোধ পোছ কৰক মানুহক ভাল শিক্ষা দিয়ক নোৱাৰিলে অকল ভাল বেয়া এইবিলাক ক'ত থাকা কি কৰা তুমি এইবিলাক অ হাত মোৰ মোহাৰিও যদি বুঢ়া মেথা হয় কওক যে অ' আই তুমি যে শকত হৈছা মা তুমি অকণমান চেষ্টা কৰিবাচোন ক্ষীণাবলৈ বৰ ধুনীয়া লাগিব তোমাক এই এনেকুৱা ধৰণৰ বা ক্ষীণ হৈছে যিগৰাকী অ মা তুমি যে খীণাইছা কিবা বেমাৰ হৈছে নেকি এনেকৈ এটা মৰমৰ শব্দত যে তুমি কিবা বেমাৰ চেমাৰ ডক্তৰক দেখাবা আকৌ আমিতো একো নাজানো নহয় তোমালোকে ক'ৰবাত বাহিৰত পইচা পাতি খৰচ কৰি নিজৰ দেহাটো দেখাবা কিয় ক্ষীণ হৈছে এনেকুৱা ধৰণৰ যদি কথা বতৰা আপোনালোকে হয় পৰচৰ্চা নকৰে কিন্তু মই ভাবোঁ নিজৰে উন্নতি হ'ব আনৰ নহয় আপোনালোকেনো আনক দুখ দি কি ভাল পায় মই সেইটো কথা বুজি নাপাওঁ আনক উদাহৰণ দি কি ভাল পায় মই সেইটো কথা বুজি নাপাওঁ নে আপোনালোকৰ এইটো মেণ্টেলিটি সংস্কাৰে গঢ় লৈ উঠিছে এইটো ভাল নাপাওঁ যদি মই কৈ দিওঁ যদি মোক কয় তোমাৰ ছোৱালীজনী এনেকুৱা যদি মই কৈ দিওঁ আপোনাৰ ছোৱালীজনী এনেকুৱা তো আপুনি কেনেকুৱা ফিল কৰিব এইটো ভাবি লওক যে আপোনাৰ ল'ৰাটো মানে ক্ষীণ এনেকৈ মই যদি আপোনাক কৈ দিওঁ বা আপোনাৰ লগত অহা মানুহজন অ' আৰু তুমি যে লগত আনিচিনা ল'ৰাটো দেখোন একদম ক্ষীণ আমি দেখোন মদা মদ মদাহীটোকে আমি এইটো মদাহী ল'ৰা বুলি মুখৰ আগত নকওঁ কেলৈ আমি অন্তৰত কাকো দুখ দিব নিবিচাৰোঁ গতিকে এয়াই ভাবি চিন্তি আপোনালোকে চাওক এটা কথা মন কৰক ডক্টৰবিলাকেও যদি আপোনাৰ কেঞ্চাৰ ধৰা পৰে আপোনাক ডাইৰেক্ট কৈ নিদিয়া আপোনাৰ কেঞ্চাৰ হ'ব আপুনি মৰিব কৈ দিব নেকি নকয় তেওঁলোকে গাৰ্জেন মাতিব ধুনীয়াকৈ বুজাব হা ডক্টৰবিলাকে যে ক'ব কওকচোন আপোনালোকে কোনো ডক্টৰে নহয় অঁ আপোনাৰ কেঞ্চাৰ হ'ল আপুনি বেছিদিন নাথাকে আৰু এনেকুৱা ৱৰ্ড ক'ব নেকি কওকচোন কিমান পলাইটলি কিমান ভালকৈ ডক্টৰবিলাকেও এই কথাটো মানে পেচেণ্টক নকয় বা পেচেণ্টক ক'লেও বুজাই বুঢ়াই কওক আপুনি ভাবি চাওক তেনেকুৱা ডক্টৰে কিমান কেছ ডেইলি চাই আছে কিমান কেছ হেণ্ডেল কৰি আছে আমাৰ অসমতে বেলেগৰ কথা নক'লেও ভাৰততে আপোনালোকে মন কৰক কিমান পেচেণ্ট আছে কেঞ্চাৰ মৰি আছে মৰিবলগীয়া এটলিষ্ট মৰি যোৱা পেচেণ্টটোকো কি কৰেতো নাই নেকি মৰি হল গো মৰি গল এ ধরনের শব্দ কব নিক্ষেতুন পালস বি ভি তো পাই নাই সি জি তো অহাই নাই ডরেও এনেকা ধরনের ওয়ার্ড ইউজ করে কিয় শিক্ষিত মানুষ আপোনালোকেও মনে শিক্ষিত হবলে যাওক যাক শিক্ষা দীক্ষা নাই মই ইয়াকে ক'লো যদি ভুল হৈছে ক্ষমা কৰিব আৰু যদি আপনাদের মোৰ এই ভাল পাইছে নয় লাইক কমেন্ট কৰিব শেয়ার করে দিব আর ভুল হৈছে বুলি মই নাভাবোঁ দেই কাৰণ কেলৈ এইটো ভুল কথা মই নকওঁ গতিকে সেয়াই আৰু ইমানেই ক'লোঁ ধন্যবাদ